বেহৰবাৰী আউটপোষ্ট সহযোগ কৰিছে আমুল দ্য টেষ্ট অফ ইণ্ডিয়া ইয়ামাহা ৰাইড ফ্ৰী ইউ উইথ দ্য অল নিউ এফ জি এক্স আৰু টু ইয়াম পটেটো চিপ্ছ হৰ মঞ্চ মে পঞ্চ অ' ইয়াতে আছে আপুনি দেখাই নাছিলোঁ বলক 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 কলৈ থানালৈ থানালৈ আকৌ কিয় যাম ক্ৰিমিনেলৰ স্থান ইয়াত নহয় থানাৰ লকাপত নিজৰ বুলি মই ক্ৰিমিনেল অঁ আপুনি সকলোৰে চকুত ধূলি দি ছোৱালী ট্ৰেফিকিঙৰ কাম কৰি থকা নাই জানো হেই ভণ্টিৰ বাহিৰে আৰু কোন আছে বোৱাৰী মণিবাৰ বা বিয়া হৈছে আকৌ এবাৰ বিয়া হৈছে আপুনিও যদি আনিছে তিনিজনী তিনিজনী বোৱাৰী হ'ব এইটো আকৌ কি বয়সটো অকণ বঢ়াই লৈছো ইমানো বুঢ়া নালাগে তেতিয়াহ'লে চাইজটো কওক কিয় চাইজ মানে কিমান বুঢ়া হ'ব লাগিছে মোক চাইজটো কওক এই ডেকাও নহয় বুঢ়াও নহয় মাজতো বল অঁ আহা আহা সোমাই আহা নমস্কার বহাসুন বহা মুকুতা কোন মই এওঁ মোৰ ভাইটি এওঁ মই তোমালোকলৈকে ৰৈ আছিলো বহাচোন বিয়া হবলৈকে সেন্দু চেন্দু লৈ আজৰি হৈ আছে মইতো বিয়া হলো এ বাচ্চাদা আপুনি আমাকে আনিব হে এওঁ কি কৈ আছে এইবিলাক মই ছোৱালীৰ মাক অ' আচ্ছা মানে বেয়া নাপাব যে মোৰ বয়সো হ'ল যেন বহাচোন মই আহি আছো ঐ হে প্ৰথম আহিছোহে খেলি মেলি অকণ হ'বই মই নাই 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 তুমি কথাটো বুজা নাই দিছা কি বুজিব লাগে মোৰ ঘৰৰ পৰা পাঁচজনী গাই আনি ইয়াত গাখীৰৰ বিজনেছ কৰাৰ কথাটো মই কেতিয়া ভাবিলো মই ভাবিছো তুমি মোৰ লগত ভাবা কিয় ভাবিবহে গাগদা ৰিচাৰ দেউতাকৰ দহজনী গাই পোহপাল দিবলৈ কষ্ট হয় সেইকাৰণে মই আৰু ৰিচাই ভাবিছো তাৰে পাঁচজনী গাই ইয়ালৈ আনি আমি দুই পাৰ্টনাৰশ্বিপত ব্যৱসায়টো আৰম্ভ কৰি দিওঁ ফিফটি ফিফটি শ্বেয়াৰ হ'ব মই চাকৰি এৰি এতিয়া গাখীৰৰ বিজনেছ কৰিম বেঙি চাকৰি এৰিব নালাগে আমি চাৰিটা বজাৰ পৰা যদি সাতটা বজালৈকে গোহালিটো টাইম দিওঁ সাতটা বজালৈ আমাৰ ডেক্সিকে আহি ফুল হৈ যাব গাখীৰে আৰু সাতটাৰ পৰা দহটালৈ আমাৰ হাতত এনাফ টাইম থাকে সেইখিনি সময়তে যদি আমি ঘৰে ঘৰে গৈ গাখীৰটো ডেলিভাৰী দিওঁ তেতিয়া চাকৰি ৰ'ল ব্যৱসায় ৰ'ল মই এতিয়া গাখীৰ বিক্ৰী কৰিম এই ষ্টুপিড মানুহৰ নিচিনা কথা নক'ব দেই ৰাকেশ তোমাক কিন্তু মানিছো দেই চাওকচোন গাগদা আপুনি কথাটো বুজি পাইছে হয়নে তাই কথাটো বুজি পোৱা নাই নহয় হয় দিয়া বা তুমি কমতি সুন্দৰকৈ ৰিচাৰ বাপেকৰ পেটত লাট মাৰিব বিচাৰিছানে কি কৈছা হৰা তুমি এটা কাম কৰা বুজিছা দেওবাৰে দেওবাৰে গণেশগুৰি বজাৰত বহা কৰা কিয় নহয় আইডিয়াবিলাক বিক্ৰী কৰিব পাৰিবা ন ফটোৱা কথা নক'ব দেই গাগদা এতিয়া মইহে ফটোৱা কথা ক'লো আৰে মাথা মাৰিব লাগে কে কে বিয়াৰ হিচাপত তুমি মাথা মাৰিছা আকৌ ৰিচাৰ বাপেকৰ গাই কেইজনী এই চবক মানে কথা এটা কোৱাই ভুল তুমি কি কৰা পেট পেলোৱা কামটো মানে ধেমালি কৰিছে মই একচুৱেলি উকিল মাদামৰ এচিষ্টেণ্ট অঁ এই বেগটো ফোনটো পানী বটলটো এইবিলাক যি লাগে চব আনি দিয়ে উৎপলে কৈছে বয়সটো হৈছে যেন নমস্কাৰ চাহ একাপ খাই লৈ আহি আহা এইফালে যাম নে অ চোৱা এওঁ কিবা অসুখ চসুখ আছে নেকি নাই নাই একো নাই আহা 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 বহা খোৱা চাহ খোৱা খালি বিস্কুট চাহ এতিয়া প্ৰথমতে বিস্কুট চাহে খাই লোৱাচোন তাৰ পাছত কিবা ব্যৱস্থা কৰি আছো দিয়া খোৱা বিস্কুটেদি আৰম্ভ কৰোঁ অঁ কৰা কৰা
এওঁ তোমাতকে কিমান সৰু নো? প্ৰায় 10 বছৰমান হ'ব। চানা খোৱাচোন। না না, এইবিলাক মই চুবাব নোৱাৰো। কিয়? বয়স হৈছে যেন। ইয়াই ইমান সৰু ল'ৰাটো কিমাননো বয়স হৈছে তোমাৰ? নহয় মই চুলিত নাযাব, এসোপা চব অংক আছে, এতিয়া শ্বেম্পু মাৰি দিছে গোটেইসোপা খহি যাব। কি তোমাৰ বয়সনো কিমান হৈছে? মোৰ বয়স অনুমানো টম্পলিছ চুইছে। টম্পলিছ মানে 45 হৈছে। তোমাৰ 45, এওঁ 10, মানে 55। নাই হোৱা হৈছে, নাই হোৱা হৈছে, আপুনি চুলিটো নাই হোৱা। উঠ উঠ বুলিছে নহয়। নহয় মানে নহয়, 55 বছৰীয়া বুঢ়ালে মই ছোৱালী বিয়া দিম? উঠ বুলিছে নহয়, উঠ, খোৱা বস্তু চেন আছে, খোৱা বস্তু নাই, উঠ বুলিছে নহয়, এইলা এতিয়া ওলা বুলিছে নহয়, ওলা ওলা যা চালা। নগলে কিন্তু এতিয়া মই ডকাইত বুলি চিঞৰিম। চাল্লা বুঢ়া কেইটা চুলিত ৰং খালি ছোৱালী চাবলৈ আহে, টপাটো চাল্লা। এই থানাতে জনাই দিওঁ নেকি? দাদা, পটককে নেমু পাত দুটা লৈ আহকচোন। নেমু পাত কিয় লাগে? এই মণিক লাগে, মই ফোনটো কৰি লওঁ। এই এই দেইটিত যা সোমাত, মই জংঘলত সোমাম নেকি? নেমু পাততকে ডিউটিহে ডাঙৰ হ'ল। অ, ডিউটিয়েতো ডাঙৰ। মণি, এয়া মই নেমু পাত আনিছো, আহা। কিয় নেমু পাত? আহাচোন তুমি। বহা। কি হৈছে আপোনাৰ? মইহে তোমাক সুধিব লাগে, কি হৈছে তোমাৰ? ডক্টৰৰ এপইণ্টমেণ্ট লওঁ নেকি? মোৰ একো হোৱা নাই, আৰু কিয় ডক্টৰৰ এপইণ্টমেণ্ট ল'ব লাগে? কথা নুলুকুৱাবা মণি, তোমাৰ গা বেয়া নহয়। কি সুধিছো তোমাক? গালি পাৰিব নেকি? কোৱাচোন। আগতে খালেও তেনেকুৱা হয় বুলি জানো, কিন্তু মুখৰ লোভ সামৰিব নোৱাৰি কালি ৰাতি তিয়ঁহ এপিচ খাই দিছিলোঁ। এতিয়া পেটটো একদম ভূত ভূতা আছে, গেছ গেছ লাগিছে। এয়া নেমু পাত আনিছোঁ, লোৱা, ভাপটো আহিলে শুঙি দিবা। এই ইমানকে কিয় শুঙিছা, গোন্ধ পোৱা নাই নেকি? পাইছো। ভয় খুৱাই মাৰিবাহে। চুলিবোৰ ইমান সৰিছে নহয়। কি চাই আছে তুমি? চিনেমাত এক্টিং নকৰা কিয়? এতিয়া মই চাকৰি বাদ দি চিনেমাত এক্টিং কৰিম। ৰবাচোন, ছুটি লৈ লোৱা। ছুটি? ছুটিটো ল'ব পাৰি, কিন্তু মই এক্টিঙে নাজানো যে। এক্টিঙৰ প্ৰথম বস্তুটো হ'ল ভাওনা। ভাওনাৰ পৰা আৰম্ভ কৰি দিয়া, মই শিকাই দিম। পাৰিম জানো? খাটাং পাৰিবা, মই আছো নহয় তোমাৰ লগত। এইবিলাক কি ৰূপ ল'লি তই? অজা আনি, মানে মই যদি অজা, অত মোৰ আনি আৰে এইবিলাক কি ৰূপ ল'লে আকৌ? এতিয়া বাহুটো আৰু ভৰিটো মিলাব লাগিব, হা?
প্ৰথম নাচ ধুনীয়া হৈছে। এতিয়া আমি নেক্সটটো যাম। ভৰিটো এনেকৈ মেলি লোৱা। এতিয়া বাহুটো আৰু ভৰিটো মিলাব লাগিব হা। এইবোৰ হৈছে এক্টিঙৰ প্ৰথম ষ্টেপ, পাৰিব লাগিব। এইটো কৰাৰ পিছত আকৌ আমি ডাইলগ শিকিব লাগিব। তেন্তে ডাইলগ শিকাওক। ডাইলগ ন? মই কাৰ ডাইলগ শিকাওঁ? দীপিকা পাডুকন নহলে প্ৰিয়াংকা চোপ্ৰাৰ ডাইলগ শিকাওক। প্ৰথম সঞ্জয় দত্তৰ ডাইলগ ক'ব লাগিব। মই ছোৱালীজনী হৈ সঞ্জয় দত্তৰ ডাইলগ মাতিম? নহয় নহয়, সঞ্জয় দত্তৰ ডাইলগত তুমি ভেৰিয়েশ্যনটো পাবা। ৰ'বা দেই। এ সকেত মেৰে বাৰে মে জো ভি সুনা হোগা বুৰাই সুনা হোগা, লেকিন মে উতনা বুৰা ভি নাহি হুঁ, মেৰে বগল মে খাড়ে হোনে সে কোই বদনাম হো জায়। মাতা মাতা, মাতিলে হ'ব মাতা। ए सर्किट मेरे बारे में जो भी सुना होगा बुरा ही सुना होगा, लेकिन मैं इतना भी बुरा नहीं कि मेरे बगल में कोई खड़ा रहे और बदनाम हो जाए। ए बढ़िया मतिसा। दे रिपीट रिपीट रिपीट। ए बा मतलब दुनिया बढ़िया। अच्छा ठीक है, ठीक है। ए सर्किट मेरे बारे में जो भी सुना होगा बुरा ही सुना होगा, लेकिन मैं उतना भी बुरा नहीं कि मेरे बगल में कोई खड़ा रहे और बदनाम हो जाए। सर বঢ়িয়া হৈছে, আকৌ বা মাতা। সঞ্জয় দত্ত বেয়া হোৱা নাই, বাট আৰু অলপ প্ৰেক্টিচৰ প্ৰয়োজন আছে। দেখিলা? গালি পাৰিব বুলি ভাবিছিলো ছাৰে। নাপাৰে নহয়, ছাৰে ভাল কামত সদায় এপ্ৰিচিয়েট কৰে। মইতো সদায় ভাল কামেই কৰো, কাৰণ মোৰ নাম ৰাকেশ। ৰা মানে ৰাহু, কে মানে কেতু, স মানে শনি। নিজৰ বুলি ৰাইট। হৰি, এই দুদিন ছুটি মাৰি দিলে যে, কিয়? এ মাৰি দিলো আৰু, কিবা কাম আছিলে? আছিলে কাম কেইটামান। মানে বিয়াত নে অন্নপ্ৰাশন? মানে মানে বিয়াত কাৰিকৰ কৰিছিলে নে অন্নপ্ৰাশন? হৰি, মই ভোজৰ কাৰিকৰ নেকি? অঁ, কে কে বিয়াত দেখোন আপুনিয়ে ৰান্ধিছিল। কে কে বিয়াত ৰান্ধিলোঁ বুলিয়ে মই চবতে ৰান্ধি ফুৰিম নে? হৰি, কথা অলপ চাই চিন্তি ক'ব কিন্তু। কিনো বেয়া কথাটো ক'লো মই। এই ফটকে উঠচোন, গাড়ীখন এপাক ঘূৰি আহোঁ। সেইটো কথাৰ কাৰণে মই বেয়া পাম নে? দিবি আৰু ল কি পইচা আনি। ৰজা ৰাণী মুটুত মুকুট মুটুত মুকুটা মুকুট মুটুত। আচ্ছা ৰচোন, তোৰ বুকুৰ চাইজ কিমান ফুলালে? 32 মান হ'ব। এ নহয় নেকি, 37 মান হ'ব লাগে। 37? খুলচোন খুল, টি চাৰ্টটো খুল, তেতিয়াহে গম পোৱা যাব। খুল।
ছাৰ কিবা কবি এই ৰিছাই যে সঞ্জয় দত্তৰ এক্টিংটো কৰিলে মইহে শিকাইছো ভাল হৈছে থেংক ইউ ছাৰ ছাৰ মই ভাবিছো ছানডে ছানডে থানাতে এক্টিং ক্লাছ এটা কৰিম এক্টিং শিকিবি শিকাম ছাৰ খোলো নাই এক্টিঙৰ ৱৰ্কশ্বপ এটা খোল ছাৰ মই ভাবিছো জেনেৰেল ৰুমতে ক্লাছটো কৰিম কিন্তু মোৰ টেবুলখন আপোনাৰ ৰুমত লগাই দিম মানে প্ৰিন্সিপালৰ ৰুমটো অকণ বেলেগকৈ হ'লে ভাল দেখি আৰু তেনেহ'লে ফাইনেল বুলি ভাবো আৰু ন থানাতে খোলাটো মানে ফাইনেল আপুনি পাৰ্মিশ্যন দিলেহে ফাইনেল আৰু আচ্ছা শুনচোন কওক ছাৰ এক্টিঙৰ লগে লগে জানো ফিজিকেল এক্সাৰচাইজটো ইম্পৰ্টেণ্ট নহয় বিৰাট দৰকাৰ ছাৰ সেইটো মই শিকাম হেই তোৰ এইটো পেট লৈ এক্সাৰচাইজ শিকালে ভাল দেখিব জানো বেয়া লাগিব নেকি বেয়া লাগিব তো এনেই তোৰ এক্টিঙৰ কাৰণে ফিজিকটো ঠিকে আছে থেংক ইউ ছাৰ আচ্ছা ৰচোন তোৰ বুকুৰ চাইজ কিমান ফুলালে 32 মান হ'ব এ নহয় নেকি 36 মান হ'ব লাগে 36 খুলচোন খুল টি চাৰ্টটো খুল তেতিয়াহে গম পোৱা যাব খুল একো নহয় খুল এ আছে তো চাম ফুলাচোন 36 বুকু এখন লৈ আছো নে মই ফুলা এয়া 36 হয় নেকি চাওঁ ঘূৰি দেচোন বাহুকেইটা ফুলা নুখুলো ছাৰ এক্টিং ক্লাছ ক্লাছ নুখুলো ছাৰ থানাত কৰ্মশালা খুলে তই মুকুটটো খুলি পিনে মই ইয়াৰ পৰা উঠি যাম এ নাযাবা নাযাবা খুলি পেলাই এ মই পথাৰত আছো কিহৰ পথাৰ পথাৰ আনি ৰজা ৰাণী অঁ চাৰ্টটো তোক কোনে দিলে পাছাদাই বিয়াত উঠা চোলা দেখোন এইটো অঁ তোক কিয় দিলে ছোৱালী চাবলৈ গৈছো বাচ্চা দা অঁ তোৰ হোটেল কেনেকুৱা চলি আছে সুন্দৰকৈ চলিছে মুকুটটো কোনে দিলে মঞ্জিত দা এতিয়া খুলিবলৈ হাক দিছে অঁ কিয় পথা ৰজা ৰাণী অঁ চাৰ্টটো মুকুতা দাই দিছে অঁ বিয়াত উঠা মুকুটটো মঞ্জিত দাই দিছে নে মুকুতাই দিছে মঞ্জিত দা দুইটা অঁ চাৰ্টটো মুকুটটো হোটেল ধুনীয়া চলি আছে হয় ছাৰ হয় ঠিক আছে ছাৰ মই তেনেহ'লে ইভিনিং পেট্ৰলিং এটা দি দিওঁ হয় পাৰ্টিটো ৰেডি কৰি থ'ম ঠিক আছে ছাৰ মই জনাই দিম আপোনাক থেংক ইউ ছাৰ কোনো এটা নাইও নহয় ৰাকেশ ৰাকেশ সোমাই নাহ কিয় এফালে ছাৰ মোৰ ভুল হ'ল দিয়ক মোক যিমান কোবাব লগা আছে ঘৰতে কোবাব মই তালৈকে যাম ইয়াত ইহঁতৰ আগত কোবালে মই বিৰাট লাজ পাওঁ ছাৰ এই মনমাই থাক শুন মই এতিয়া এফালে ওলাই যাম এঘণ্টামানৰ পিছত আহিম হয় তাৰপিছত আকৌ এফালে যাম হয় তই খাটনিয়াৰক পাৰ্টি ৰেডি কৰিবলৈ দে মই আহি আছো পাৰ্টি অঁ ছাৰ ছাৰ শুনকচোন ছাৰ ছাৰ কি হ'ল আপুনি পাৰ্টি ৰেডি কৰিবলৈ ক'লেতো এবাৰতে বুজি নাপাওঁ নহয় পাইছোঁ বাৰু ইয়াতে ৰেডি কৰিম ন অঁ সোনকালে কৰিব দিবি পাৰ্টি তই বুজাই নাই নেকি পাইছোঁ ছাৰে আজি পাৰ্টি কৰিবলৈ মন গ'ল কিবা ভাল খবৰ আছে বোলা ছাৰৰ কি আচৰিত ভাত দিম নে চাহ দিম একো নেলাগে একোৱে যদি নেলাগিছে ইয়াতকৈ বহি আছে ঐ তোক ইয়াৰ পৰা যাব কৈছেনে যা ছাৰে পাৰ্টি কৰিব অঁ মোক কৈ থৈ গৈছে আপোনাক এৰেঞ্জমেণ্ট কৰিব কৈছে ছাৰে পাৰ্টি কৰা কথাটো কোনো কালে শুনা নাই তাকেতো মই আচৰিত হৈছোঁ অ'কে কেইটা কি কৰিছে অ মা ছাৰে বোলে আজি পাৰ্টি কৰিব বেহাৰবাৰী আউটপোষ্ট সহযোগ কৰিলে আমুল দ্য টেষ্ট অফ ইণ্ডিয়া য়ামাহা ৰাইড ফ্ৰী ইউ উইথ দ্য অল নিউ FZX আৰু টু য়াম পটেটো চিপ্ছ হৰ মঞ্চ মে পঞ্চ